কাহৰ ৰঙালী বিহু প্ৰতিমুখত ভৰি দিলেহি ইয়াত কৰ্মশালাত ধৰক শিকাই আছে আপুনি কেনেকুৱা বিহু বহুত ভাল লাগিছে আখৰা কৰাৰ লগে লগে বিহু নচাৰ লগে লগেতো বিহুটো লাগিয়ে যায় সকলোৰে গাত বিহু বিহু লাগিবলৈ আৰম্ভ হ'লেই আৰু বিহুত নচাকেতো থাকিবই নোৱাৰি সেইকাৰণে নাচিবলৈ আহিব আৰু ক'ত ক'ত আহি গৈছে আমগুৰি আৰু এইখন এতিয়া উৎসৱ কিঙত আছে আৰু 30 তাৰিখৰ পৰা পিঠা পনা বনাইছে নে পিঠা পনা বনাব হ'বহে এতিয়া অৱশ্যে এতিয়ালৈকে বনোৱা হোৱা নাই বনাম আৰু আজি বিহুপুৰ মেথেন চোৱা দুদিনীয়া কৰ্মশালা বৰ সুন্দৰভাৱে চলি আছে আৰু যি যুৱজ্যোতি প্ৰতিভালৈ যি উদ্যোগ লৈছে আমাৰ বিহু কৰ্মশালাত যোৱাটো বছৰো তেনেধৰণৰ এটা উদ্যোগ তেওঁলোকে লৈছিলে আৰু এয়া আমাৰ ওচৰে পাঁজৰে যি আমাৰ গাঁওবিলাক আছে তেওঁলোকৰ চবো গাঁৱৰ পৰা চুকে কোণে থকা ল'ৰা ছোৱালী বা কণ কণ জেগা আহে আমাৰ বিহু কৰ্মশালালৈ তোমাৰ আগবাঢ়ি আহিছে আৰু ভাল লাগিছে যে আমাৰ বিহুৰ বাপতি আহোমৰ এই বিহু তেওঁলোকে যে আগবাঢ়ি আহিছে আৰু এনেধৰণে আগলৈ যাতে এই বিহুৰ আমাৰ বাপুৰীয়া সঞ্জাৰে ধুনীয়াকৈ কৰ্মশালাবিলাক কৰি যায় আৰু আগলৈ আমি তেনেধৰণে কৰ্মশালাবিলাক কৰি যাম বুলি আমি আশা কৰিছোঁ বিহু যিটো এবাৰ ৰঙালী বিহু প্ৰতিভাগত ভৰি দিলেহি কি ক'ব আপোনালোকে এইটো এটা ধুনীয়া আয়োজন এটা চলি আছে ধন্যবাদ আপোনালোকৰ বুজিবলৈ আপোনালোকে আজি আমাৰ এই যি ভিতৰুৱা অঞ্চলত আহি এই চেনেলে এনেকুৱা এটা শুভ পদক্ষেপ লোৱাৰ কাৰণে আৰু প্ৰচাৰ মাধ্যমত আপোনালোকে যি আগুৱাই নিয়া ব্যৱস্থা কৰিছে তাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ কথা হ'ল কি আমাৰ এইটো হয় সঁচাকৈ বহুত ভিতৰুৱা অঞ্চল আমাৰ এই বিহুপুৰ মেথনচোৱা দ্বীপজ্যোতি পুথিভঁৰালৰ সৌজন্যত উদ্যোগত আমাৰ যি এই পদক্ষেপ লৈছে সৰু সৰু কণ কণ ল'ৰা ছোৱালীবিলাকক অসমীয়া পৰম্পৰা জাতীয় যিটো সংস্কৃতি সেই সংস্কৃতিক যেতিয়া প্ৰসাৰ বঢ়াবৰ কাৰণে তেখেতলোকে যিটো উদ্যোগ লৈছে সৰু সৰু প্ৰত্যেকৰ ঘৰতে কণ কণ ল'ৰা ছোৱালীয়ে অদূৰ ভৱিষ্যতে এই পদক্ষেপত তেখেতলোকে সদায় সঁহাৰি জনাব আৰু আমাৰ ল'ৰা ছোৱালীবিলাকে বিশ্ব দৰবাৰত এনেকুৱা ধৰণে ইয়াৰ পৰা গৈ আজি এটা ঢোলে এজন ঢুলীয়াই যদি খুব সুন্দৰকৈ ঢোল বাদ্য বজাব জানে তেখেতে হয়তো এই ঢোলৰ মাধ্যমেৰে তেখেতে গোটেই বিশ্ব দৰবাৰ ভ্ৰমণ কৰিব পাৰে তেখেতে নাম অৰ্জন কৰিব পাৰে দেশৰ নাম অৰ্জন কৰিব পাৰে ঠিক তেনেধৰণে আমাৰ যদি এনেকুৱা এটা পদক্ষেপ থাকে নিশ্চয় আমাৰ এই ল'ৰা ছোৱালী আমাৰ ইয়াৰ পৰা ওলাই যোৱা এটা চান্স আমাৰ ভৱিষ্যতে আহিব বুলি আমি ভাবোঁ আৰু এইকাৰণে এনেধৰণৰ পদক্ষেপ অদূৰ ভৱিষ্যতেও আমাৰ উদ্যোক্তাসকলক লৈ থাকিবলৈ আমি আশা কৰোঁ আৰু ভৱিষ্যতে তেখেতলোকে আগবাঢ়ি যাব আৰু যদিও আমাৰ বিহু বেথন চোৱা দ্বীপজ্যোতি পুথিভঁৰালেই এই পদক্ষেপটো লৈছে কিন্তু ইয়াত আমি দেখিছোঁ আমাৰ স্থানীয় যিবিলাক গাঁও আছে যিবিলাক বাগান আছে বাগানৰ ল'ৰা ছোৱালী স্থানীয় গাঁৱৰ যিবিলাক ল'ৰা ছোৱালী পাচলৰ বাৰী হাঁহ কিনা হলিকৈ এনেকৈ ধৰি লক্ষ্মীদান বাগান বিহুৰ বাগান সকলো ইয়াত আহি পেলাই উঠিবই কণ কণ ল'ৰা ছোৱালীবিলাকে ইয়াৰ ইণ্টাৰেষ্ট লৈছেহি বা আগবাঢ়িছে বিহু শিকিবৰ কাৰণে তো এই পদক্ষেপটো খুব ভাল হ'ব বুলি ভাবিছোঁ আৰু অদূৰ ভৱিষ্যতে তেখেতলোকে এনেধৰণে এনেকুৱা পদক্ষেপ লৈ পেলাই আমাৰ কণ কণ ল'ৰা ছোৱালীবিলাকক মানে উৎসাহ আগবঢ়াই যাব বুলি আমি আশা ৰাখিছোঁ।